নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে বিপদত বদৰুদ্দিন আজমল হিন্দুক অপমান কৰা সাংসদগৰাকীৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰিবলৈ আৰক্ষীক নিৰ্দেশনা আদালতৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে বিপদত বদৰুদ্দিন আজমল সাংসদ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰিবলৈ আৰক্ষীক নিৰ্দেশনা আদালতৰ বুধবাৰে কামৰূপ মহানগৰ জিলাৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতে প্ৰদান কৰিলে এই নিৰ্দেশনা অসম জাতীয় পৰিষদে আদালতত দাখিল কৰা এখন আবেদনৰ শুনানি গ্ৰহণ কৰি বদৰুদ্দিন আজমলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ নিৰ্দেশনা মুখ্য ন্যায়িক দণ্ডাধীশ প্ৰাণজিৎ হাজৰিকাৰ আদালতৰ উল্লেখ্য যে কিছুদিন পূৰ্বে হিন্দুক লৈ আপত্তিজনক মন্তব্য কৰিছিল AIUDFৰ প্ৰধান বদৰুদ্দিন আজমলে হিন্দুক অপমান কৰাৰ অভিযোগত হাতীগাঁও থানাত বদৰুদ্দিন আজমলৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল অজাপ নেতা দুলু আহমেদে কিন্তু আৰক্ষীয়ে সাংসদগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু নকৰাত আদালতৰ দ্বাৰস্থ হৈছিল অসম জাতীয় পৰিষদ অজাপৰ এই আবেদনৰ শুনানি গ্ৰহণ কৰিয়েই বুধবাৰে গোচৰ পঞ্জীয়ন কৰি তদন্ত চলাবলৈ আৰক্ষীক নিৰ্দেশনা দিয়ে আদালতে দৰ্শকসকল দুই নম্বৰৰ খবৰটি হৈছে মহানগৰীৰ শুক্ৰেশ্বৰৰ মন্দিৰৰ সমীপত মৃতদেহ উদ্ধাৰ হোৱা নাই পৰিচয় শুক্ৰেশ্বৰৰ মন্দিৰৰ সমীপত মৃতদেহ উদ্ধাৰ মৃতদেহটো নৈত উটি অহা অৱস্থাত প্ৰত্যক্ষ কৰে এগৰাকী লোকে প্ৰত্যক্ষ কৰা লোকগৰাকীয়ে নৈ পাৰলৈ লৈ আহে মৃতদেহটো সন্দেহ কৰা মতে ব্ৰহ্মপুত্ৰৰ পাৰত গা ধুবলৈ যোৱা অৱস্থাত মৃত্যু হয় লোকজনৰ ব্যক্তিগৰাকীৰ পৰিচয় এই পৰ্যন্ত জানিব পৰা হোৱা নাই মৃত ব্যক্তিগৰাকীৰ আনুমানিক বয়স হৈছে প্ৰায় 40 বছৰ উদ্ধাৰ বুলি অনুমান কৰা হৈছে স্থানীয় লোকৰ সন্দেহ অনুসৰি সম্ভৱতঃ দুই এদিন পূৰ্বে মৃত্যু হৈছে লোকজনৰ দৰ্শকসকল তিনি নম্বৰৰ খবৰটি হৈছে মৰ্মান্তিক ধৰ্মীয় শোভাযাত্ৰাত অংশ লৈ উভতি অহাৰ পথতে ভয়ংকৰ বাছ দুৰ্ঘটনাত 17 জনৰ মৃত্যু ঘটিছে ধৰ্মীয় শোভাযাত্ৰাত অংশ লৈ উভতি অহাৰ পথতে ভয়ংকৰ বাছ দুৰ্ঘটনাত মৃত্যুক খাপতি ল'লে 17 জনকৈ লোকে মঙলবাৰে নিশা চুবুৰীয়া ৰাষ্ট্ৰ নেপালৰ কাভ্ৰেপালচোক জিলাৰ বেথানচোক গাঁও পৰিষদ 4 চলিল গণেশ থানত সংঘটিত এই মৰ্মান্তিক দুৰ্ঘটনাটোত আন 15 জন যাত্ৰীও গুৰুতৰভাৱে আহত হয় নেপাল আৰক্ষীয়ে জানিবলৈ দিয়া মতে বাছখনত থকা যাত্ৰীসকলে ব্ৰতবন্ধাৰ এক ধৰ্মীয় শোভাযাত্ৰাত অংশ লৈ ঘৰলৈ উভতিছিল সেই সময়তে তেওঁলোকৰ বাছখন নিয়ন্ত্ৰণহীন হৈ পথৰ দাঁতিত বাগৰি পৰে ইফালে দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীত সেনা আৰু আৰক্ষীৰ দল উপস্থিত হৈ উদ্ধাৰ অভিযান আৰম্ভ কৰিছে দুৰ্ঘটনাত 3 জন লোকৰ থিতাতে মৃত্যু ঘটাৰ বিপৰীতে আন 14 জনৰ হস্পিটেললৈ নিয়াৰ পথত মৃত্যু ঘটে আহত 5-6 জনৰ অৱস্থাও বৰ্তমান সংকটজনক বুলি জানিব পৰা গৈছে আহতসকলক চিঅ'ৰ মেমৰিয়েল হস্পিটেল আৰু ধূলিখেল হস্পিটেলত ভৰ্তি কৰোৱা হৈছে দৰ্শকসকল 4 নম্বৰৰ খবৰটি হৈছে ভয়ংকৰ ঘটনা বিদ্যালয়লৈ গৈ থকা ছাত্ৰীৰ ওপৰত এচিডেৰে আক্ৰমণ দিল্লীৰ দ্বাৰকামৰ অঞ্চলত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে অঞ্চলটোৰ এগৰাকী স্কুলীয়া ছাত্ৰীক এচিডেৰে আক্ৰমণ কৰিলে বাইকত অহা যুৱকে ঘটনাটো মঙলবাৰে পুৱা প্ৰায় 9 বজাত সংঘটিত হৈছিল জানিব পৰা মতে ছাত্ৰীগৰাকীয়ে তেওঁৰ সৰু ভনীয়েকৰ সৈতে স্কুললৈ গৈ আছিলে ঘৰৰ পৰা কিছু দূৰতে বাইকত অহা 2 যুৱকে আহি ছাত্ৰীগৰাকীৰ মুখত এচিড দলিয়াই দিয়ে ইয়াৰ পিছত সৰু ভনীয়েক পৰিয়ালৰ লোকসকলক ঘটনাটো অৱগত কৰে লগে লগে ছাত্ৰীগৰাকীক ওচৰৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ঘটনাক সন্দৰ্ভত পৰিয়ালৰ লোকে আৰক্ষীক খবৰ দিয়ে আৰক্ষীয়ে CCTV ফুটেজ নিৰীক্ষণ কৰি এজন অভিযুক্তক আটক কৰিছে আৰু আনজনক বিচাৰি আছে ভুক্তভোগী ছাত্ৰীগৰাকীৰ দেউতাকে কৈছিল যে ছোৱালীজনীৰ মুখখন এচিড ঢালি দিয়াৰ ফলত মুখখন জ্বলি গৈছে আৰু তেওঁ অৱস্থা বৰ্তমান সংকটজনক মুখখনৰ লগতে চকু দুটাও প্ৰভাৱ পৰিছে মই সেই যুৱক 2জন কোন আছিল তেওঁলোক ক'ৰ পৰা আহিছিল সেই কথা একো নাজানো বুলিও তেওঁ মন্তব্য কৰে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে কোন হ'ব অসম আৰক্ষীৰ পৰৱৰ্তী সঞ্চালক প্ৰধান 31 ডিচেম্বৰত অৱসৰ ল'ব ভাস্কৰ জ্যোতি মহন্তই এই মাহতে অন্ত পৰিব আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ কাৰ্যকাল
31 ডিসেম্বৰত অৱসৰ লব ভাস্কৰ জ্যোতি মহন্তয় কোন হ'ব অসম আৰক্ষীৰ পৰৱৰ্তী সঞ্চালক প্ৰধান তাক লৈ এতিয়া চলিছে চিন্তা চৰ্চা চৰ্চাৰ শীৰ্ষত আছে আইন শৃংখলাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ নাম 1991 চনৰ আই পি এছ বিষয়া জি পি সিং দ্বিতীয়তে চৰ্চাত আছে একেবৰ্ষৰে আই পি এছ বিষয়া কমিউনিকেশ্যন শাখাৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান এছ এন সিঙৰ নাম তৃতীয়তে নাম ওলাইছে 1992 বৰ্ষৰ বিষয়া হৰমিৎ সিঙৰ নাম মহানগৰ আৰক্ষীৰ আয়ুক্ত আছিল হৰমিৎ সিং বৰ্তমান হৰমিৎ সিং বদলি হৈছে অসম আৰক্ষীৰ প্ৰশাসন শাখাৰ বিশেষ সঞ্চালক হিচাপে ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে বিলাসীপাৰা থানা চৌহদত দুৰ্বৃত্তই জ্বলাই দিলে গেং অফ ডেভিলৰ 3খনকৈ বাইক বিলাসীপাৰা থানাত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে নিশা থানা চৌহদত থকা 3খন বাইক জ্বলাই দিলে দুৰ্বৃত্তই আৰক্ষীয়ে জব্দ কৰিছিল এই বাইককেইখন কোনে কি কাৰণত বাইককেইখন জ্বলাই দিলে সেয়া এতিয়ালৈ পোহৰলৈ অহা নাই উল্লেখযোগ্য যে এই 3খন বাইক আছিল গেং অফ ডেভিল নামৰ দুষ্ট চক্ৰটোৰ আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছিল বাইককেইখন যোৱা নিশা বিভিন্ন স্থানত অভিযান চলাই ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰিছে গেং অফ ডেভিলৰ 4জনক বিলাসীপাৰাৰ ৰাজপথত সন্ত্ৰাস চলাইছিল এই গেংটোৱে এগৰাকী মহিলাক খুন্দিয়াই নিহত কৰাৰ পিছত ফেচবুকত দম্পালি মাৰি ভিডিঅ' আপলোড কৰিছিল উদণ্ড যুৱককেইজনে 10 মিনিটৰ ভিতৰতে থানাৰ পৰা ওলাই অহা বুলি ফিতাহি মাৰিছিল যুৱককেইজনে সংবাদ মাধ্যমত এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰৰ পিছতে আৰক্ষীয়ে যুৱককেইজনৰ সন্ধানত অভিযানত নামি পৰিছিলে জব্দ কৰিছিল স্থান আৰোপ কৰা বাইক যোৱা নিশা গেং অ' ডেভিলৰ 4জনক কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰক্ষী ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ পৃথিৱীৰ কাষেৰে পাৰ হ'ব এটা উল্কাপিণ্ড আকাৰ বুৰ্জ খালিফাৰ সমান কিমান বিপদজনক হ'ব এই গহানো এটা প্ৰকাণ্ড উল্কাপিণ্ড পৃথিৱীৰ অতি ওচৰেৰে পাৰ হ'বলৈ ওলাইছে নাছাৰ মতে ইয়াৰ দৈৰ্ঘ্য বিশ্বৰ আটাইতকৈ ওখ অট্টালিকা বুৰ্জ খালিফাৰ সমান নাছাই ইয়াক সম্ভাৱ্য বিপদজনক বুলি অভিহিত কৰিছে এই গহানুটোৰ নাম 2022 RM4 এই পৃথিৱীৰ ওচৰেৰে পাৰ হ'ব চেণ্টাৰ ফৰ নিয়াৰ আৰ্থ অবজেক্ট ষ্টাডিজৰ তথ্য অনুসৰি এই গহানুৰ আনুমানিক ব্যাস হৈছে 330ৰ পৰা 740 মিটাৰৰ ভিতৰত অৰ্থাৎ 2400 ফুটতকৈ অধিক গহানুটোৰ প্ৰকৃত দূৰত্ব পৃথিৱী চন্দ্ৰৰ দূৰত্বৰ 6 গুণ হ'ব যিটো হয়তো বৰ ওচৰৰ যেনো নালাগিব কাৰণ চন্দ্ৰ পৃথিৱীৰ পৰা গড়ে 238,855 মাইল 384,400 কিলোমিটাৰ দূৰত্ব গতিকে 2022 RM4 ইয়াৰ ওচৰৰ বিন্দুত প্ৰায় 15 লাখ মাইল 24 লাখ কিলোমিটাৰ দূৰত থাকিব আপোনালোকক কওঁ যে উল্কাপিণ্ডক গহানু বুলিও কোৱা হয় গহানুক কোনো গ্ৰহ বা তৰাৰ ভঙা টুকুৰা বুলি গণ্য কৰা হয় সাধাৰণতে ইহঁত সূৰ্যৰ চাৰিওফালে পোনপটীয়া কক্ষপথত থাকে দৰ্শকসকল ইয়াৰ লগতে 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ অসহায় অৱশেষত উলংগ হৈ ঘৰলৈ আহিল দলবদ্ধ ধৰ্ষণৰ বলি হোৱা 15 বছৰীয়া কিশোৰী দলবদ্ধ ধৰ্ষণৰ বলি হোৱা এগৰাকী 15 বছৰীয়া কিশোৰীয়ে উলংগ হৈ নিজ ঘৰলৈ উভতি অহা এটা ভিডিঅ' সম্প্ৰতি ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত উত্তৰ প্ৰদেশৰ এই ঘটনাই দেশজুৰি ব্যাপক চাঞ্চল্যৰো সৃষ্টি কৰিছে জানিব পৰা মতে কিশোৰীগৰাকীয়ে ধৰ্ষণৰ বলি হোৱাৰ পিছত নিজৰ ঘৰলৈ আহিবলৈ মোৰাদাবাদ ঠাকুৰদাৰা পথাৰে প্ৰায় 2 কিলোমিটাৰ বাট উলংগ হৈ খোজকাঢ়ি আহিছিল কিশোৰীগৰাকীক সহায় কৰাৰ বিপৰীতে অধিকাংশ লোকেই ব্যস্ত আছিল সমগ্ৰ দৃশ্য মোবাইলত বন্দী কৰা আৰু এই ভিডিঅ'বোৰেই এতিয়া ভাইৰেল হৈ আছে বৰ্তমান ছ'চিয়েল মিডিয়াত প্ৰাপ্ত খবৰ অনুসৰি পষেক পূৰ্বেই এই লজ্জাজনক ঘটনাটো সংঘটিত হৈছিলে কিন্তু এতিয়া সেই কিশোৰীগৰাকীৰ ভিডিঅ' ভাইৰেল হোৱাৰ বাবে ঘটনাটো পোহৰলৈ আহিছে উল্লেখ যে কিশোৰীগৰাকীয়ে চুবুৰীয়া গাঁৱৰ এখন মেলাত অংশ ল'বলৈ যোৱাৰ সময়তে 5জন পাষণ্ডই অপহৰণ কৰি থৈ লৈ গৈ ধৰ্ষণ কৰিছিলে ঘৰলৈ আহি কিশোৰীগৰাকীয়ে সমগ্ৰ ঘটনা পৰিয়ালৰ লোকক জনোৱাত আৰক্ষীৰ ওচৰত অভিযোগ দাখিল কৰে কিন্তু স্থানীয় আৰক্ষীয়ে একো ব্যৱস্থা গ্ৰহণ নকৰাত বিষয়টো শীৰ্ষ আৰক্ষী বিষয়াক অৱগত কৰে শীৰ্ষ বিষয়াৰ নিৰ্দেশত গোচৰ ৰুজু হোৱাৰ পিছতে অভিযুক্ত এজনক কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে বৰ্তমান আন কেইজন অভিযুক্তক কৰায়ত্ব কৰিবলৈ অভিযান অব্যাহত ৰখা বুলি মোৰাদাবাদ আৰক্ষীয়ে জনায়
দর্শক সকল আজিৰে ভিডিওটোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰ কেইটা শুনি ভাল লাগিছে তেনেহলে ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ।